সম্মানিত ভিউয়ার্স, আহক আজি আমি বুট বা চানা ইয়াক আমি সিজাওঁ আৰু ভাজি লওঁ। আপোনালোকে মোৰ ৰেচিপিটো ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া বুট তিয়াই থৈছিলোঁ ৰাতিপুৱাই, এয়া মই আবেলি ইয়াক সিজোৱাৰ কাৰণে কুকাৰত লৈ লৈছোঁ আৰু বুটৰ সমানে সমানে পানী দি দিছোঁ। তাত আধা চামুচ নিমখ দি দিছোঁ আৰু ইয়াক চিটি মৰাৰ কাৰণে জুইত বহাই দিছোঁ। বুটখিনি বনোৱাৰ কাৰণে ইয়াক কেঁচা জ্বলা, আদা, নহৰু, পিঁয়াজ, বিলাহী আৰু ধনিয়া পাত মই সৰু সৰুকৈ কুটি লৈ আছোঁ। এয়া সাধাৰণতে ঘৰত সকলোৱে প্ৰস্তুত কৰে, হয়তো পদ্ধতি বেলেগ বেলেগ। আপোনালোকে মোৰ পদ্ধতিটো আৰু বনোৱাৰটো চাই আপোনালোকে এনেকৈ বনাই খাই কেনে পায় জনাবলৈ নিশ্চয় কমেণ্ট কৰিব। আৰু আমি সকলোৱে ঘৰত প্ৰস্তুত কৰোঁ বা বনাওঁ, কিন্তু ঘৰ হিচাপে, পৰিয়াল হিচাপে ই বেলেগ বেলেগ হয় আৰু ইয়াৰ সোৱাদো বেলেগ বেলেগ হয়। নিশ্চয় আপোনালোকে এয়া খুব সাধাৰণ ৰেচিপি হিচাপে ইয়াক ইগন'ৰ নকৰিব। এয়া কাটা হৈ গৈছে গোটেইখিনি বস্তু। এয়া কেৰাহী গৰম হৈ গৈছে, তাতে তেল দি দিছোঁ প্ৰথমতে পিঁয়াজখিনি কোমলিয়াই আহোঁতে ইয়াতে তেজপাত, আদা, নহৰু আৰু কেঁচা জ্বলাখিনি দি প্ৰায় 3 মিনিটমান ইয়াক লৰাই ভাজি লৈ তাৰ ওপৰত বিলাহীখিনি দি দিছোঁ আৰু বিলাহীখিনি সিজিবলৈ 5 মিনিটমান ইয়াক লৰাই ভাজি লৈছোঁ। ইতিমধ্যে বুটখিনি ঠাণ্ডা হৈ গৈছে, কুকাৰটো খুলিব পৰা হৈ গৈছে। এতিয়া কুকাৰৰ পৰা বুটখিনি বাতি এটাত উলিয়াই লৈ লওঁ আৰু বুটৰ কাৰণে দি দিছোঁ হালধি, জিৰা, জলকীয়া গুড়ি আৰু ধনিয়া গুড়ি। এয়া বুটখিনি পানীৰে সৈতে মই দি দিছোঁ মছলাখিনিৰ ওপৰত আৰু ভালদৰে লৰাই ইয়াক ঢাকি দি পানীখিনি শুকাবলৈ দি দিছোঁ। এয়া মাজতে মই এবাৰ 5 মিনিটমান পিছত খুলি এবাৰ লৰাই দিছোঁ আৰু জুইটো মজলীয়া আঁচত আছে। এয়া চাওক, আৰু এবাৰ ঢাকি দি ইয়াক খুলি লৈছোঁ আৰু পানী ইতিমধ্যে সম্পূৰ্ণ শুকাই গৈছে। এতিয়া ধনিয়া পাতখিনি ওপৰৰ পৰা ছটিয়াই দি আৰু অলপ লৰাই ভাজি এতিয়া তেলখিনি বুটৰ গায়ে লাগি গৈছে, মছলাখিনি শুকাই গৈছে, জুইটো অফ কৰি দিয়া হৈছে। এতিয়া বুটখিনি প্লেট এটাত ওলাই লৈছোঁ। চাওক কি ধুনীয়া কালাৰ হৈছে আৰু ইয়াক অকণমান সজাই পৰিৱেশন কৰিবলৈ লৈছোঁ। আপোনালোকে নিশ্চয় ভাল পাব আৰু এনেদৰে বনাই খাই কেনেকুৱা পায় কমেণ্টছ কৰিবলৈ নাপাহৰিব। আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজিলৈ মই ইয়াতে সামৰিছোঁ। সকলোলৈ আকৌ এবাৰ ধন্যবাদ দিছোঁ। ধন্যবাদ।